অন ক্যামেরা অজগৰ সাপৰ ছাগলী ভক্ষণ। এই দৃশ্য বঙাইগাঁও জিলাৰ ৰাখাল ঠাকুৰ বন শিবিৰৰ গাতে লাগি থকা তালগুৰিৰ। তালগুৰিত নিশা 2 বজাত অন ক্যামেরাত অজগৰ সাপে ভক্ষণ করে এটি মাইকী ছাগলী। তালগুৰিৰ তেলদীপুৰ সন্মুখৰ আলকাছ আলীৰ বাসগৃহত পুৱতি নিশা আতংকৰ সৃষ্টি করে প্রকাণ্ড এডাল অজগৰ সাপে। পিতৃ ঘৰত নথকা অৱস্থাত 4 সন্তানৰ সৈতে মাক ৰজিনা বেগম শুই থকা অৱস্থাতে এই ঘটনা সংঘটিত হয়। প্ৰায় 15 ফুট দৈৰ্ঘ্যৰ প্ৰকাণ্ড অজগৰ সাপডাল দেখি মুহূৰ্ততে আতংকৰ সৃষ্টি হয় পৰিয়ালটোত আৰু হোৱা দোৱা লাগে। পাছত স্থানীয় যুৱকৰ প্ৰচেষ্টাত কথমপি প্ৰাণ ৰক্ষা 4 সন্তানৰ। ইতিমধ্যে ঘটনাস্থলীত পলমকৈ হলেও বন বিভাগৰ লোক উপস্থিত হৈ সাপডাল উদ্ধাৰ কৰি লৈ যায়। 2 বজাত মোটামুটি ছাগল অজগৰ সাপ আহি ছাগলক পেঁচে ধৰছে ঘৰৰ মাজত আর কি। তাতে ছাগলগুলাক মানে খুব কষ্ট করে ওলা খাইছে। ফরেস্টরে খবর দিল আহা নাই রাতে। রাতেপুয়াত মই যেতিয়া সাপ ফোন মানে জরি লাগাই বাইরে ওলাইছো তেতিয়া আহি লৈ গেছে ফরেস্টরে। হ্যাঁ ছাগল ছাগল ধরছিল পেঁচে ধরি খাইছে। এই 10-7 হব লম্বা মোটা আছে বহুত মোটা। 15 ফুট এনেকা মান মোটা হব। ডাঙর আছিল ছাগল খাইলে হয় মানে ছাগল গিলছিল একদম ঘাড় পর্যন্ত আছিল খাইছে। ছাগলগুলাক তো মানে ছাগলগুলা ওচরতে ছাগলটা আছিল পাছত ছাগলগুলা খুব কষ্ট করে উলা খাইছে। নাহলে তো ছাগলগুলার মানে দুর্ঘটনা মানে হইলে না। উপর আল্লাহর আশীর্বাদে মোটামুটি সেভ করা খাইছে। আরো নিউজ ডেস্ক রিপোর্ট, নিউজ নেস্ট। আপুনি গেষ্ট্রিক আলসার, লিভারত চর্বি, পাইলস, ভোক নলগা, পেটর বিষ, বুকুর জ্বলাপোড়া, টেঙা উগাৰ, পেটত বুদবুদ খব্দ করা, পেট ফুলা, বমির ভাব আর কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।